দোস্ত, মই পবিত্ৰ ৰান্ধনি চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি মই আপোনালোকলৈ এটা ভিডিঅ' আনিছোঁ। ভিডিঅ'টো এটা LED ব্লুটুথ বাল্বৰ হয়, তাত বিভিন্ন ধৰণৰ কালাৰ ওলায়। যিটো এমেজনৰ পৰা আনিছোঁ এইটো দেখিছে আপোনালোকে, কালি আহি পাইছে। যিটো মই আপোনালোকক দেখাম ইয়াৰ খুবিবিলাক কেনেকুৱা। আহকচোন আপোনালোকক দেখাওঁ কি আছে ইয়াত বাল্বটো। সঁচাই বিভিন্ন ধৰণৰ কালাৰ ওলায় নে নোলায়, আৰু ই এটা ব্লুটুথ বুলিও কৈছে। ব্লুটুথনো কি হয়, কি কাম কৰে, সেইটো আপোনালোকক দেখাবলৈ যত্ন কৰিম। আহক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো এইটো বক্সটো হৈছে, বক্সটো এতিয়া মই খুলিম। আপোনালোকে দেখিছে এইটো এমেজনৰ পৰা আহিছে, এমেজনৰ পৰা মই অৰ্ডাৰ কৰিছিলোঁ। আৰু খুলি চাওঁচোন ইয়াত ভিতৰত কি ওলায়। এইটো বাল্বটোৰ, এইটো হৈছে বাল্বটো, ব্লুটুথ মিউজিক বাল্ব LED, মিউজিক বাল্ব LED এইটো দিছে। লগতে ৰিম'টো আছে, ইয়াৰ ৰিম'টো আছে, আপোনালোকে দেখিছে নিশ্চয়। আৰু ইয়াত ইয়াৰ ফেচিলিটিবিলাক চাওক আপুনি, স্প্ৰেছক্ৰিপশ্যনবিলাক আছে, দেখাই আছোঁ ইয়াৰ ভিতৰটো। ইয়াৰ ভিতৰটোতোনো কি আছে লাইটটো আপোনালোকৰ আগত, আৰু ইয়াৰ ভিতৰত কি আছে আৰু। আৰু ইয়াৰ ভিতৰত এখন যিটো বিল দিয়া আছে, কেছ মেমো, এইখন বাৰু পিছত দেখা যাব। প্ৰথম আমি এতিয়া বাল্বটো খোলোঁ, বাল্বটো খুলি চাওঁ কি কি আছে ইয়াৰ ভিতৰত। দেখিছে আপোনালোকৰ আগত মই খুলি আছোঁ বাল্বটো। ৱাও, ইয়াত এটা ৰিম'ট কণ্ট্ৰল আছে, দেখিছে ইয়াত বিভিন্ন কালাৰৰ আছে, য'ত অফ অন, দেখা যাওক এইটো কি হয়। তাৰপাছত আহিছে বাল্ব, এইটো হৈছে বাল্বটো, LED ব্লুটুথ বাল্ব হয়, দেখিছে আপোনালোকে নিশ্চয়। এইটো স্পীকাৰ হ'ব এইটো। এতিয়া আমি ইয়াক টেষ্ট কৰিলে গম পাম, ঠিক আছে। মই কানেকশ্যনত লগাওঁ, ইয়াক চাওঁ টেষ্ট কৰি কি হয়। আহকচোন, চুইচ দিব গৈ আছে, এইটো দেখিছে আপোনালোকে লাইটটো জ্বলিছে, খুব সুন্দৰ এটা পোহৰ আহিছে। এতিয়া অলপ বাহিৰত পোহৰ হৈ থকাৰ কাৰণে মই আপোনালোকক দেখাব পৰা নাই, যিটো ইয়াত যথেষ্ট পোহৰ আহিছে বাল্বটো আপোনালোকৰ ইয়াত লিখা হৈ আছে, আপোনালোকে দেখিছে ইয়াত নিশ্চয় বাল্বটো LED পাৱাৰ হয়, 6 ৱাটাৰ হয়, সেইকাৰণে যথেষ্টখিনিয়ে পোহৰ দিছে। আৰু এতিয়া আমি বাল্বটো আপোনালোকৰ ওপৰত ৰাখি দেখাইছোঁ। এতিয়া ইয়াৰ ৰিম'টৰ ফাংচনবিলাক চাওঁ, ৰিম'টৰ কি কৰে। প্ৰথমতে ৰেড বাটন দি চাওঁ, ৰেড বাটনে কাম কৰে নে নকৰে চাওঁচোন। য়েছ, এইটো দেখিছে আপোনালোকে ৰঙা হৈ গ'ল, মই ৰিম'টো দি কৰি দেখাইছোঁ। আৰু গ্ৰীণ চাইছোঁ, ইয়াত দেখিছে আপোনালোকে গ্ৰীণ হৈ গৈছে। ঠিক তেনেদৰে ইয়াত বিভিন্ন কালাৰ আছে, ব্লু আছে, ব্লু হৈছে, দেখিছে আপোনালোকে ব্লু হৈছে, ৰেড আছে, পাৰ্পল আছে, য়েল্ল' আছে, আৰু কেইটামান অপশ্যন আছে আপোনাৰ, দেখিছেনে ফ্লাছত আপুনি টিপি চাওঁ কি হয়। ই কণ্টিনিউ বেলেগ বেলেগ আপোনাৰ কালাৰ হৈ থাকে, দেখিছে আপোনালোকে। এটা স্মুথ বাটন আছে, যিটো স্মুথ বাটনটো মই টিপি চাইছোঁ, স্মুথ বাটনটো মানে এনেকুৱা হৈছে, ই লাহে লাহে নিজৰ কালাৰটো চেঞ্জ হৈ থাকিব। আপোনালোকে দেখিছে আপোনালোকৰ আগত কালাৰটো চেঞ্জ হৈ গৈ আছে। আৰু W2 দিলে ই আগৰ অৰিজিনেল হোৱাইট কালাৰত আকৌ আহি যাব, এইটো দেখিছেনে। ঘৰত এইধৰণে জ্বলাই ৰাখিব পাৰে, আৰু কেতিয়াবা ঘৰত যদি কিবা পাৰ্টি বাৰ্থডে পাতিছে তেতিয়াহ'লে আপুনি এই কালাৰকেইটা দি থ'ব পাৰে, যিটো নিজে নিজে চেঞ্জ হৈ থাকিব, অট'মেটিক চেঞ্জ হৈ থাকে। এই দেখিছে আপোনালোকে নিজে নিজে চেঞ্জ হৈ গৈ আছে কালাৰবিলাক। মই আপোনাৰ ৰিম'ট দি টিপি আছোঁ, ৰিম'টৰ ডিষ্টেঞ্চটো আপোনাৰ
3 মিটাৰ মানৰ পৰা কাম কৰে এটো দেখিছে আপোনাৰ চেঞ্জ হৈ আছে ইতিয়া আহিলে আপোনালোকে লাইটটো দেখিছেই জ্বলিছে বিভিন্ন ধৰণৰ কালৰ পোহৰ লৈ আছে ইতিয়া আহিলে আমি ব্লুটুথ ব্লুটুথটোনো কি হয় ইয়াত এটা স্পীকাৰ আছে বুলি কৈছে স্পীকাৰটো আমি ব্লুটুথ দি টেষ্ট কৰি চাওঁ আহকচোন ইতিয়া আমি ব্লুটুথটোনো কি হয় ইয়াত মোবাইল দি কানেকশ্যন কৰি কেনেকৈ গান বজাব পাৰি তাকে মই আপোনালোকক দেখাম যে মোৰ হাতত এটা মোবাইল আছে যিটো মোবাইলটোত মই আপোনালোকৰ ব্লুটুথ অপশ্যনত গৈছোঁ ব্লুটুথ অপশ্যনত গৈ আপোনাৰ মই অ'কে বাটন ব্লুটুথটো অন কৰি লৈছোঁ অন কৰাৰ লগে লগে দেখিছেনে আপোনাৰ এটা WEI 01 বুলি আহিছে তাৰ লগত পেয়াৰ কৰিছোঁ মই পেয়াৰ কৰাৰ লগে লগে পেয়াৰ হৈ গ'ল পেয়াৰ হোৱাৰ পিছত এতিয়া আহক এটা গান বজাই চাওঁ গানটো কেনেকুৱা হয় কাৰণ যিকোনো গান বজাব নোৱাৰোঁ আজিকালি কপিৰাইট ক্লেইম হয় সেইকাৰণে মই কপিৰাইট ফ্ৰী গান এটা আপোনালোকক বজাই দেখাম যিটো মিউজিকটোৰ লগত কানেকশ্যন হ'ব চাওক বজিবলৈ আৰম্ভ কৰিছে তাৰ ছাউণ্ড কোৱালিটিও বিৰাট ভাল বহুতখিনিয়ে ছাউণ্ড আছে ইয়াত আপোনাৰ এটা ৰিম'টত অপশ্যন আছে আপুনি দেখিছে পুচ কৰিব পাৰি প্লে কৰিব পাৰি ফৰৱাৰ্ড বেকৱাৰ্ডো কৰিব পাৰি যেনে মই টিপি চাইছোঁ এইটো দেখিছে পুচ হৈ গ'ল আৰু আকৌ ইয়াতে টিপি দিলে আকৌ প্লে হৈ যাব দেখিছে প্লে হৈছে ইয়াতে আৰু কেইটামান আছে আপুনি কালাৰ নিজে নিজে চেঞ্জ কৰি থাকিব পাৰে এটা কালাৰো কৰি ল'ব পাৰে যে দেখিছে মই এটা কালাৰ কৰিছোঁ ৰিম'টৰ দি বা হোৱাইট কৰিব পাৰে দেখিছে হোৱাইটৰ পাৱাৰটো বহুত বেছি আৰু ইয়াত এটা অপশ্যন আছে পোহৰটো কম আৰু বেছি কৰিব পাৰি আপুনি দেখিছে পোহৰটো কম আৰু বেছি কৰিব পাৰি এইটো কমি গৈছে দেখিছেনে পাৱাৰটো কমি গৈছে আৰু এই বাটনটো টিপিলে আকৌ বাঢ়ি যাব দেখিছে বাঢ়ি গৈ আছে পাৱাৰটো সমানে বাঢ়ি গৈ আছে এইধৰণে সঁচাই তাৰ ছাউণ্ডটো বহুতেই বেছি গুড কোৱালিটি মিউজিক হয় আৰু লাইটৰ পোহৰবিলাকতো আপোনালোকে দেখিছেই ৰিম'টৰ পৰাই কণ্ট্ৰল কৰিব পাৰি এইটো চাওক মিউজিকৰ লগত এলইডি বাল্বৰ ভিডিঅ'টো এইটোৱে আছিলে যদি আপোনালোকে ভাল পাইছে কমেণ্ট কৰক শ্বেয়াৰ কৰক লাইক কৰক আৰু সবচে শেষত ছাবস্ক্রাইব কৰিব নাপাহৰিব আহিবলগীয়া দিনত আপোনালোকক আৰু ভাল ভাল ভিডিঅ' মই আপোনালোকক দেখাম আজিলৈ এৰিছোঁ ইয়াতে ধন্যবাদ থেংক ইউ